নমস্কাৰ নমস্কাৰ নমস্কাৰ, সকলোকে নমস্কাৰ জনাইছোঁ আৰু সুপ্ৰভাত জনাইছোঁ। কাৰণ ৰাতিপুৱা এতিয়া সময় হৈছে আপোনাৰ 6:05:40 গৈছে ৰাতিপুৱা, আৰু মই এটা বিশেষ কামত ওলাইছোঁ। আজি মংগললৈ যাম গুৱাহাটীৰ পৰা, আৰু ঘৰতে মই এতিয়া একদম সাজি কাচি একদম ৰেডি, কিয়নো আজি 4 আগষ্ট 2024, আৰু আজি মংগললৈ সুৰৰে দিন। সুৰৰে দিন বুলি এটি অনুষ্ঠান আজি 24 বছৰ অতিক্ৰম কৰিলে সুৰৰ দিনে, আৰু সুৰৰ দিনৰ 24 বছৰ অতিক্ৰম কৰাৰ যিটো অনুষ্ঠান সেইটো হৈছে এটা কম্পিটিশ্যনৰ অনুষ্ঠান, ৰিয়েলিটি শ্ব', প্ৰথম ৰিয়েলিটি শ্ব' আছিলে। 24 বছৰ আগতেই এইটো আৰম্ভ হৈছিলে, আৰু যেতিয়া সেই 24 বছৰ আগতে ময়ো এটা সময়ত কম্পিট কৰিছিলোঁ নতুন অৱস্থাতে, যেতিয়া ময়ো তাত কম্পিটিটৰ আছিলোঁ। আৰু আজি কিন্তু মই কম্পিটিটৰ হৈ নাই যোৱা, আজি তেওঁলোকে মোক মৰম কৰিব বিচাৰিছে, মোক জাজ হিচাপত মাতিছে। তাতে মই যাম, ৰূপম তালুকদাৰ দাদা আৰু আমাৰ মৰমৰ কণ্ঠশিল্পী তৃষ্ণা দেৱী, তৃষ্ণা বাইদেউ যাম। গতিকে আমি তিনিওজনে জাজ কৰিম আজি। 61 বা 60 আমাৰ তাতে কম্পিটিটৰ ৰেডি হৈ আছে মংগললৈ, মংগললৈ ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত হ'ব। গতিকে তাকে যাবলৈ ওলাইছোঁ ৰাতিপুৱাই পুৱাই, আৰু গৈ 9 বজাত ষ্টাৰ্ট কৰিব লাগিব অনুষ্ঠানটি। গতিকে আহক, আজি অকণমান যদি পাৰোঁ মই ব্লগ এটা বনাবলৈ চেষ্টা কৰিম, আৰু ব্যস্ত হৈ যাম তাতে গৈ, কিন্তু তাতে কিমান পাৰিম নাজানো, যিমানখিনিলৈকে পাৰোঁ এটা ব্লগ এটা বনাবলৈ চেষ্টা কৰিম। আৰু লগত মই এয়া আমাৰ মইটো ওলালোৱেই, মিছেছো আছে, মিছেছো ওলাইছে, সাজি কাচি তেওঁ ওলাইছে, ওলাইছে সেইফালে বাবুচা, বাই বাই যাবলৈ ওলালোঁ। আৰু ব'লক আপোনালোকো মোৰ লগত আহি থাকক, গতিকে যিমানলৈকে পাৰোঁ আমি যাবলৈ চেষ্টা কৰোঁ, ভিডিঅ'টো আপোনালোকে চাই থাকক। আমাৰ প্ৰত্যেকটো ফাংচন আপোনালোকে হ'লেও
আর আমার জাজ আসে রূপম তালুকদার, কম্পিটিটরজন আসে পলাক শিবম, আজি যিজনে একলগে রূপম তালুকদার জাজমেন্ট করব আটাইতক ব্যস্ত সঙ্গীত পরিচালক পলাক শিবম। মঙ্গলদৈ লড়া গুহীর ইস্টাবলিশ করেছে, খুব ভাল গান গায়, ভাল লিখে, ভাল গুড় করে, আমি দীর্ঘলিয়া নকরু মমেন্টো। আর মিতুদা আপনি কমক অঙ্গবস্ত্র এখন দিয়ক রানা। এদিন সুরে ভরি দিন প্রতিদিন সুরে দিন সুরে এদিন সুরে ভরি দিন প্রতিদিন বারে রহনিয়া সুরে দিন
যেহেতু মই জাজ কৰি আছিলোঁ গতিকে যি পাৰোঁ অকণ অকণ ভিডিঅ' কৰিলোঁ আৰু শেষত সমূহ মঙলবাসী ৰাইজ আৰু উদ্যোক্তা মণ্ডলীক ধন্যবাদ জনালোঁ যে মোক এনেকৈ মাতি নি মৰম অকণ দিয়াৰ কাৰণে আৰু প্ৰতিযোগীসকলকো বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ বহুত ভাল প্ৰতিযোগী অংশগ্ৰহণ কৰিছিলে আৰু তেনেকৈ 10 প্ৰতিযোগী বিবেচিত কৰা হৈছে রূপম দা তৃষ্ণা বাইদেউকো ধন্যবাদ জানাইছো আর সকল ভালে থাকক কুশলে থাকক ভিডিওটো এনেকে সামৰণি মাৰিছো ধন্যবাদ আহিছো মই তোমাৰ কাখলে অলপ মৰম বিচাৰি দিবানে তুমি মোক হিয়াখন উজাৰি আহিছো মই অলপ মৰম বিচাৰি।